নমস্কাৰ প্ৰিয় শ্ৰোতা দৰ্শক, আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত উপস্থিত আছে এনে এজন বিদগ্ধ সংস্কৃত পণ্ডিত যাৰ নামেই চিনাকি। তেখেত হ'ল আমাৰ পৰম পূজনীয় অধ্যাপক শ্ৰীযুত উমাকান্ত দেৱ শৰ্মা ছাৰ। আৰু আজি আমি ছাৰৰ লগত, যিহেতু এতিয়া দুৰ্গা পূজাৰ বতৰ, গতিকে আমি ছাৰৰ লগত দুৰ্গা পূজাৰ বিভিন্ন কথা আলোচনা কৰিম। ছাৰ, আপোনাক আমাৰ ষ্টুডিঅ'ৰ মজিয়াত স্বাগতম জনাইছোঁ। আৰু আমি সঁচাই আনন্দিত যে আজি আপুনি ইমান ব্যস্ততাৰ মাজতো আমাৰ মাজত আহিছেহি আৰু আজি আপোনাৰ সৈতে দুৰ্গা পূজা সম্পৰ্কে কিছু কথা পাতিম বুলি ভাবিছোঁ। আৰু যিহেতু এতিয়া চাৰিওদিশে পূজাৰ উখল মাহ পৰিৱেশ, গতিকে মই প্ৰথমতেই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, মহালয়া, এয়া মহালয়া বুলি ক'লে আমি কি বুজোঁ বা আৰু ইয়াৰ তাৎপৰ্য কি? মহালয়াৰ পূৰ্বৰ 15টা দিন অৰ্থাৎ প্ৰতিপদৰ পৰা আৰম্ভ কৰি অমাৱস্যালৈকে এইকেইটা দিন হ'ল প্ৰেতপক্ষ। এই প্ৰেতপক্ষত আমাৰ সনাতন যিটো ধৰ্ম পদ্ধতি, ইয়াত প্ৰেতপক্ষত পিতৃপুৰুষসকলক উদ্দেশ্য কৰি আৰু যিসকলৰ কোনো আত্মীয় স্বজন নাই সেইসকলৰ উদ্দেশ্য কৰিও পিণ্ড দান আদি প্ৰক্ৰিয়া, তিল তৰ্পণ ইত্যাদি প্ৰক্ৰিয়া আমাৰ সমাজত মানে বৈদিক পদ্ধতিত চলি আহিছে। গতিকে এই তৰ্পণেৰে আৰম্ভ হয় আমাৰ প্ৰেতপক্ষৰ এইকেইদিন। আৰু প্ৰেতপক্ষৰ তাৰ পিছত হ'ল দেৱীপক্ষ আৰম্ভ হ'ব। প্ৰেতপক্ষ আৰু দেৱীপক্ষৰ মধ্যৱৰ্তী দিনটোৱে হ'ল মহালয়া, অমাৱস্যাৰ দিন। এই মহালয়া হয় কি, যে মহদাদীনাম লয় আ সমন্তাত লয়, যে মহৎ তত্ত্ব অৰ্থাৎ প্ৰকৃতিৰ পৰা সৃষ্টি আৰম্ভ হয়। প্ৰকৃতিৰ মহান মহত অহংকাৰ, অহংকাৰৰ পঞ্চতন্মাত্ৰ, একাদশ ইন্দ্ৰাণী, পঞ্চমহাভূত, এইধৰণে 25টি তত্ত্ব, 24 তত্ত্ব উৎপন্ন হয় আৰু পুৰুষক লৈ পেলাই 25 তত্ত্ব হয়। গতিকে এই 24 তত্ত্ব হ'ল সৃষ্টি তত্ত্ব। এই সৃষ্টি তত্ত্ব আৰম্ভ হয় প্ৰকৃতিৰ পৰা আৰু তাৰ প্ৰথম সন্তানে হ'ল মহত্তত্ত্ব। এতিয়াতে মহদাদীনাম অৰ্থাৎ সমস্ত জগতৰ বস্তু যিবিলাক নৈমিত্তিক অৰ্থাৎ যিবিলাকৰ কাৰণসম্ভূত বস্তু, যাৰ কাৰণ আছে, কাৰ্যৰ কাৰণ আছেই, গতিকে এই সমস্ত বস্তু যেতিয়া লয় প্ৰাপ্ত হয় তেতিয়া তাৰ পৰা আৰম্ভ হয় দেৱীতত্ত্ব। অৰ্থাৎ মানুহৰ মনত বা সাধকৰ উপাসকৰ মনত যেতিয়ালৈকে জীৱ জগতৰ সৃষ্টিৰ ভাৱনাটো থাকি যায় অৰ্থাৎ অনিত্য ভাৱনা থাকে তেতিয়ালৈকে তেওঁৰ মনত পূৰ্ণৰূপত দেৱী ভাৱনা আহিব নোৱাৰে। এইকাৰণে তাৰ পূৰ্বতেই আমাৰ এই প্ৰেতপক্ষৰ এই আৰু দেৱীপক্ষৰ মধ্যৱৰ্তী যিটো দিন আমাৰ ই হয় মহালয়া বুলি কোৱা হয়, এই মহালয়াৰ দিনটোতেই সমস্ত জীৱ জগতৰ সৃষ্টি তত্ত্বৰ বিনাশ হয়, সৃষ্টি যিবিলাক হয় তাৰ বিনাশ। সেইকাৰণে মহদাদীনাম অৰ্থাৎ প্ৰকৃতিৰ পৰা সম্ভূত জীৱ জগতৰ সমস্ত বস্তুৰেই য'ত আ সমন্তাত মানে সামগ্ৰিকভাৱে যিটো লয় হয় সেইটোৱে হ'ল মহালয়া। গতিকে এই মহালয়াতে আৰম্ভ হয়, মহালয়াৰ পিছতে আৰম্ভ হৈছে আমাৰ দেৱীতত্ত্ব। দেৱীতত্ত্বৰ অৰ্থ হ'ল সংস্কৃতৰ দীপধাতুৰ অৰ্থ হ'ল প্ৰকাশ, অৰ্থাৎ য'ত সামান্যতম অন্ধকাৰ নাই, আলোই জলমল হৈ থাকে, মানে য'ত পোহৰে উদ্ভাসিত পোহৰ, সেইটোৱে হ'ল দেৱৰ দেৱ ধাতুৰ অৰ্থ। আৰু তাতে তল প্ৰত্যয় হয় প্ৰাচুৰ্য অৰ্থত তল প্ৰত্যয় হৈ দেৱতা হয়। গতিকে দেৱা দেৱস্য বা দেৱানাং ভাৱ ইতি দেৱতা। গতিকে এই ধৰণৰ দেৱতত্ব যেতিয়া আৰম্ভ হয় তাতে সমস্ত জীৱ জগতৰ যিবিলাক অজ্ঞান অন্ধকাৰ আছে এই সমস্তবিলাক আঁতৰি যায় আৰু তাত দেৱীতত্বৰ আৰম্ভ হয়। এইকাৰণে দেৱীতত্ব আৰু আমাৰ যিটো ঈদ সৃষ্টিতত্ত্ব অৰ্থাৎ ই আছে মহালয়াৰ মানে পূৰ্ববৰ্তী যিবিলাক আমাৰ সৃষ্টি বস্তু আছে এই সমস্তবিলাকৰ বিনাশ হোৱাটোৰ হ'ল মহালয়াৰ তাৎপৰ্য। গতিকে মহালয়াৰ পৰা এই দিনটোৱে হ'ল দেৱী ভক্তসকলক বা সনাতন ধৰ্মাৱলম্বী লোকসকলৰ মনত এনে এটা ভাৱনাৰ সৃষ্টি কৰি দিব মহালয়াই। আমাৰ অসমত ঠিক তেনেধৰণৰ মহালয়াৰ
ইমান প্ৰাচুৰ্য নাছিল। আমি যেতিয়া কলিকাতাত আছোঁ তেতিয়া দেখিছোঁ যে মহালয়াত অৰ্থাৎ ইমান সুন্দৰভাৱে চণ্ডীতত্ব আৰু চণ্ডী পাঠ আৰম্ভ হয় আৰু এই চণ্ডী পাঠে ভক্তসকলক বিভক্তসকলৰ মনত এটা জাগৰণ আনি দিয়ে। এই জাগৰণ আনি দিয়াৰ কাৰণে এই দেৱী তত্ত্বৰ প্ৰাৰম্ভিক দিনটোৱে হ'ল মহালয়াৰ দিন। তাৰমানে দেৱী তত্ত্বৰ প্ৰথম দিনটো আমি মহালয়াৰ দিন বুলি গম পালোঁ। আপুনি ছাৰ এইমাত্ৰ কৈছিলে যে আপুনি কলিকতাত যাওঁতে এটা দেৱী পূজাৰ বা মহালয়াৰ সুন্দৰ পৰিৱেশ এটা পাইছিলে, এইটো কেতিয়া আছিলে ছাৰ, কেনেকুৱা আপুনি অভিজ্ঞতা? এইটো আমি যেতিয়া তাত 17 বছৰ আছিলোঁ দেখিছোঁ যে আমাৰ বন্ধুবিলাকো আহি ঠিক সেই 4টামানতেই আমাৰ আকাশবাণী ৰেডিঅ' চেণ্টাৰ খোলে, গতিকে তাতে এইটো সেই মহালয়া শুনা যাব আৰু সুন্দৰ সুন্দৰভাৱে, অৰ্থাৎ তাত বীৰেণ ভদ্ৰ নেই বীৰেণ ভদ্ৰই তেওঁ এই এই চণ্ডী পাঠ কৰে। চণ্ডী গোটেই সম্পূৰ্ণভাৱে তেওঁ বীৰৰসতে পাঠ কৰে, কিন্তু গোটেই যদিও বীৰৰস নহয় সময়ে সময়ে তাত ভক্তিৰস আছে, স্তুতি আছে, চক্ৰাদয় সুৰগণা নিহতে ইতি বীৰ্যে ইত্যাদি ধৰণে তাত স্তুতি আছে। ইয়া দেৱী সৰ্বভূতেষু বুদ্ধিৰূপেণ সংস্থিতা নমস্তস্যই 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 নমো নমঃ। ইয়া দেৱী সৰ্বভূতেষু শক্তিৰূপেণ সংস্থিতা নমস্তস্যই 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 নমো নমঃ। এইবোৰ স্তুতি আছে, এই স্তুতিবিলাকত এটা কাৰুণ্য থাকিব আৰু তাৰ স্তুতিৰ যিটো ৰস আছে সেইটো সমগ্ৰভাৱে বীৰৰস চণ্ডী বুলিলেই যে বীৰৰস এনে নহয়, কিন্তু সমগ্ৰ ভক্তসকলক জাগৰণ আনি দিয়াৰ কাৰণে, তেওঁলোকক জাগৃত কৰাৰ কাৰণে আমাৰ সমাজত এই চণ্ডীৰ যিটো আবৃত্তি পাঠ এইটো বৰ উপযোগী। আৰু এইকাৰণে তাত দেখিছিলোঁ বিশেষ কৰি পশ্চিমবংগত অতি সুন্দৰভাৱে চণ্ডী পাঠৰ আয়োজন হৈছিল আৰু ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি সমস্ত ভক্তই আকাশবাণীৰ কেৰিয়াৰ লৈ পেলাই ৰেডিঅ' লৈ পেলাই তেওঁলোকে বহি থাকে। তে যিয়ে নহওক এই দেৱীত্ব আৰম্ভ হয় মহালয়াৰ দিনৰ পৰাই। ছাৰ এতিয়া এই দেৱী পূজা বা মহালয়াৰ প্ৰচলনটো আমাৰ হয়তো শ্ৰোতা দৰ্শকেও জানিব বিচাৰিব, কেতিয়াৰ পৰা আমাৰ ভাৰতবৰ্ষত এইটো চলি আছে মানে আৰম্ভ হৈছে অকণমান যদি আপুনি? ভাৰতবৰ্ষৰ কথা হ'ল কালিকা পুৰাণত, হয় ছাৰ, কালিকা পুৰাণত তাত কোৱা হৈছে যে এইটো যদি এইটো বিতৰ্কমূলকভাৱে কোনোবা কোনোবা কয় যে ৰামে দুৰ্গা পূজা কৰা নাছিল, হয় বাল্মীকি ৰামায়ণত ৰামে দুৰ্গা পূজা কৰাৰ কথাটো তাত অহা নাই, প্ৰাসংগিকো নহয়, কাৰণ তাত কেৱল ৰামতত্বটো প্ৰকাশ কৰিছে, ৰামায়ণৰ চৰিত্ৰ ৰামৰ চৰিত্ৰ সীতাৰ চৰিত্ৰ অন্যান্য আনুষংগিকবিলাক আহিছে, কিন্তু তাত কিন্তু তাতে লংকা কাণ্ডত 84 নম্বৰ অধ্যায়ত এটা শ্লোক তাত আছে, উদ্ধৃতি তাত দিয়া আছে সেই শ্লোকটো যে সেই যে ৰামে যে দুৰ্গা পূজা কৰিছিল এই প্ৰমাণ তাত আছে, যে ন কালিকা পুৰাণটোত উল্লেখ আছে। এই কথা হ'ল যে ৰামস্য অনুগ্ৰহৰ ঠায় ৰাৱণস্য বধাৰ ঠায়, যে ৰাৱণক বধৰ নিমিত্তে আৰু ভগৱান মৰ্যাদা পুৰুষোত্তম ৰামচন্দ্ৰৰ যে তেওঁৰ অনুগ্ৰহ লাভৰ কাৰণে ব্ৰহ্মণা বধিতা পূৰ্বম, পূৰ্বতে ব্ৰহ্মাই এই দেৱীক বোধন কৰিছিল, জাগৃত কৰিছিল, অৰ্থাৎ এই শৰৎকালত, শৰৎকালত এইটো হ'ল আহিন মাহত এই শৰৎকালত যিটো দুৰ্গা পূজা এইটোৰ তাত বোধন আছে, বোধন মানে জাগৰণ, আৰু এই বোধনটো সৰ্বপ্ৰথমেই যে ৰাৱণক বধৰ নিমিত্তে আৰু ভগৱান ৰামচন্দ্ৰৰ অনুগ্ৰহৰ নিমিত্তেই এইটো ব্ৰহ্মণাই বোধিতা পূৰ্বম, ব্ৰহ্মা তেওঁ এইটো বোধন কৰিছিল, বোধন মানে হ'ল জাগৰণ, অৰ্থাৎ আমাৰ দুটা দিন আছে যেনেকৈ দিবা আৰু ৰাত্ৰি, যে দেৱতাসকলৰ দক্ষিণায়ণ আৰু উত্তৰায়ণ এই দুই ভাগতেই দিবা ৰাত্ৰিক ভাগ কৰা হয়। অৰ্থাৎ এইখিনিতে মই দক্ষিণায়ণ আৰু উত্তৰায়ণ অকণমান আপুনি কৈ দিছে যে দক্ষিণায়ণ হয় যে দক্ষিণায়ণটো হ'ল দেৱতাবিলাকৰ এইটো হ'ল নিদ্ৰাকাল আৰু উত্তৰায়ণটো হ'ল দেৱতাসকলৰ জাগৰণ কাল। গতিকে দক্ষিণায়ণত অৰ্থাৎ আমাৰ মাঘ ফাগুন চ'ত বহাগ জেঠ আহাৰ হা এই এইকেইটা হ'ল আমাৰ উত্তৰায়ণ, আৰু শাওন ভাদ আহিন কাতি আঘোণ পুহ ইয়ালৈকে হ'ল
দক্ষিণায়ন, গতিকে দক্ষিণান্ত দেৱতা নিদ্ৰাকাল, এতিকে আমাৰ আহিন মাহটো পৰিলে এইটো দক্ষিণায়ন, দক্ষিণায়নত পৰাৰ কাৰণেই তেওঁক জাগৰণ অৰ্থাৎ ৰাতি শুই আছে এনেকুৱা অৱস্থাত তেওঁক জগাব লাগিব, জগালেহে তেওঁ কাৰ্যোন্মুখী হয়, কাৰ্য প্ৰবৃত্ত হ'ব পাৰে। গতিকে ব্ৰহ্মাই তেওঁক জাগৰণ কৰিলে, বোধন কৰিলে, জগালে, কাৰণ তেওঁ তেতিয়া নিদ্ৰিত অৱস্থাত আছে। গতিকে এইকাৰণে দেৱীক আমাৰ ইয়াতে বোধন কৰা হয়, দুৰ্গা পূজাৰ এই যিটো ষষ্ঠীৰ দিনাখন তাত বোধন কৰা হয়। কিন্তু এই সম্পৰ্কে অলপ ক'বলগীয়া আছে যে বোধন কিয় হয়, যে বোধন আমি কৈছোঁ যে বোধন মানে হ'ল জাগৰণ, কিন্তু আমাৰ এটা হ'ল যে ষষ্ঠীত ষষ্ঠ্যাং বোধয়েত দুৰ্গাং, হা, ষষ্ঠীত দেৱীক বোধন কৰিব, ষষ্ঠীত বোধন কৰিব, তেওঁক জগাব। এতিয়া কথা হ'ল যে কেতিয়াবা হা এই বোধনটোৰ সম্পৰ্ক বোধনৰ সৈতে সম্পৰ্ক আছে ষষ্ঠীৰ নৱপত্ৰিকাৰ লগত, যে নৱপত্ৰিকাত নটা আমাৰ যে ধান ইত্যাদি হালধি কচু ইত্যাদি ধৰণৰ আছে শস্য, এই নৱশস্যৰে গোটাই লৈ পেলাই সেই নৱপত্ৰিকা হয়। এই নৱপত্ৰিকাৰ যিদিনাখন তাত হেৰিয়া হ'ব, মানে তাত স্থান হ'ব, নৱপত্ৰিকা বোধন হ'ব, মানে স্থাপন হ'ব, নৱপত্ৰিকা স্থাপনৰ পূৰ্বৰ দিনত ষষ্ঠী থাকক বা নাথাকক, ষষ্ঠী থাকিলে যে বোধন হ'ব এনেকুৱা কথা নহয়, যে ষষ্ঠী নাথাকিলেও বোধন হ'ব। কেতিয়া? যে যদাটো আমাৰ প্ৰাণতো চিনীতন্ত্ৰ, ভাৰতবৰ্ষৰ এখন বিশেষ তন্ত্ৰ, সেইখন প্ৰাণতন্ত্ৰ। এই তৌচনী প্ৰাণতৌচনী তন্ত্ৰত দুৰ্গাৰ এটা প্ৰকৰণ আছে, তাতে দিয়া হৈছে যদাটো পত্ৰিকা পূজা ন পৰেদ্য ভৱিষ্যতি পূৰ্বাং ষষ্ঠীং স নক্ষত্ৰাম স্বয়ং প্ৰাপ্তমপি ত্যজেত, যে যদাটো পত্ৰিকা পূজা যেতিয়া পত্ৰিকা পূজা নহয় ন পৰিদ্য ভৱিষ্যতে, পিছদিনাখন যদি নৱপত্ৰিকাৰ পূজা নহয় যদি নহ'লে তেতিয়াহ'লে পূৰ্বাং ষষ্ঠীং, তাৰ পূৰ্বৰ দিনত ষষ্ঠী আছে, হা, নক্ষত্ৰটো এটা ষষ্ঠী আছে, সেই ষষ্ঠীও বৰ্জন কৰিব লাগিব যদি তাৰ পিছদিনাখন নৱপত্ৰিকাৰ পূজা নহয়। তাৰমানে বুজা যায় যে নৱপত্ৰিকাৰ যিটো পূজন হ'ব, নৱপত্ৰিকা স্থাপন হ'ব, নৱপত্ৰিকা স্থান হ'ব, তাৰ পূৰ্বৰ দিনতেই ষষ্ঠী মানে বোধন হ'ব, সেইদিনাখন ষষ্ঠী থাকক বা নাথাকক এই গণনীয় নহয়। এইকাৰণে তাত কোৱা হৈছে যদাটো পত্ৰিকা পূজা ন পৰেদ্য ভৱিষ্যতি পূৰ্বাং ষষ্ঠীং স্ব নক্ষত্ৰাম স্বয়ং প্ৰাপ্তমপি ত্যজেত, তাৰ পূৰ্বৰ দিনত সন্ধিয়া ষষ্ঠী পালেও সেই ষষ্ঠী বৰ্জন কৰিব যদি পিছদিনাখন নৱপত্ৰিকাৰ পূজা নহয়। গতিকে বুজা যায় যে নৱপত্ৰিকা পূজাৰ সৈতে নৱপত্ৰিকা স্থাপনৰ সৈতেহে বোধনৰ সম্পৰ্ক আছে। এইটো এটা আমি ভাল কথা গম পালোঁ ছাৰ। এতিয়া দেৱী পূজাৰ লগত আমি মহালয়াৰ কেনেকুৱা সম্পৰ্ক সেইটো অকণমান, দেৱী পূজাৰ লগত এইটোৱেই যে দেৱীৰ, হা, যে এই যিটো আমাৰ দেৱতাৰ সম্পৰ্ক হৈছে যে দেৱী আমাৰ যে কালী তাৰা ভুৱনেশ্বৰী ইত্যাদি যি আমাৰ দেৱীসকল আছে, শক্তি আছে, এই শক্তিৰ ভাৱনাটো আনাৰ কাৰণেই, হা, অৰ্থাৎ মহালয়াই সেই দিনটো, মই পূৰ্বতে কৈছোঁ যে দেৱীপক্ষ আপিনে হ'ল প্ৰেতপক্ষ, এই দুই পক্ষৰ মধ্যৱৰ্তী দিনটোৱে হ'ল মহালয়া। গতিকে মহালয়াই আমাক দেৱীপক্ষৰ ঠিক প্ৰাৰম্ভিক সময়তেই আমাক জাগৰণ আনি দিব, হা, দেৱীৰ ভাৱনাটো আনি দিয়াৰ কাৰণে এই মহালয়াৰ তাৎপৰ্য, যে মহালয়াৰ দিনটোৱেই আমাক দেৱভাৱত্ব কৰাৰ কাৰণে, অৰ্থাৎ ঐশী শক্তি, এটা দেৱত্ব শক্তি আমাৰ হৃদয়ত আনি দিয়াৰ কাৰণে এইটো মহালয়াৰ তাৰ সম্পৰ্ক আছে, আৰু সেইটোৱে হ'ল তাত তাৎপৰ্য। শক্তি পূজাৰ লগত ছাৰ আমি কেনেকৈ এইটো জড়িত কৰিব পাৰো? কথা হ'ল শক্তি পূজা, শক্তি পূজা আমি কিয় কৰোঁ, কিয় কৰোঁ, কৰিব লাগে? কথা হ'ল যে সমস্ত জীৱ জগতৰ সৃষ্টিৰ মূলতে হ'ল শক্তি, শক্তি নহ'লে কোনো বস্তুৱে সৃষ্টি হ'ব নোৱাৰে। এইকাৰণে সৃষ্টিৰ সাংখ্য দৰ্শনে সৃষ্টিৰ মূলতে ধৰে সত্ত্ব ৰজ তমাত্মিকা প্ৰকৃতি,
এই তিনিটাৰ একীভূত যিটো অৱস্থা হয় তাকে প্ৰকৃতি বুলি কোৱা হয় আৰু এই প্ৰকৃতিৰ সৃষ্টিৰ মূল গতিকে এই সৃষ্টিৰ মূল যে সত্তৰজ তমাত্মিকাপৰ যে প্ৰকৃতি গতিকে এই প্ৰকৃতিৰ শক্তি গতিকে সত্তৰ ফলত যেনে এজন মানুহৰ সত্ত্বভাৱৰ প্ৰভাৱ আহিল তেতিয়াহ'লে তেওঁ কিছুমান সাত্বিক গুণৰ প্ৰভাৱতেই সত্ত্বগুণৰ প্ৰভাৱতেই তেওঁ দেৱপূজা বা অন্যান্য ধৰণৰ সৎ কৰ্ম যিবিলাক কৰ্ম কৰা প্ৰকাশাত্মক কৰ্ম সত্ত্বগুণটো হ'ল প্ৰকাশাত্মক অৰ্থাৎ প্ৰকাশাত্মক কৰ্মৰ প্ৰবৃত্ত হ'ব কৰ্মটোৱে প্ৰবৃত্তি আনিব আৰু ৰজগুণৰ যেতিয়া প্ৰভাৱ হয় সেই একেজন ব্যক্তিয়েই তেওঁ যে কামনাৰ অভিভূত হৈ পেলাই অৰ্থাৎ সাংসাৰিক বৈষয়িক কৰ্মবিলাকত তেওঁ প্ৰবৃত্ত হ'ব ৰজগুণৰ ফলত হা আৰু সেইজন ব্যক্তিয়ে সময়ে সময়ে যেতিয়া তমগুণৰ প্ৰভাৱৰ দ্বাৰা প্ৰভাৱান্বিত হয় তেতিয়া তেওঁ ধ্বংসাত্মক কৰ্ম কুকৰ্ম ধ্বংসাত্মক কৰ্মত প্ৰবৃত্ত হ'ব পাৰে গতিকে দেখা যায় যে গুণৰ অধীন হ'ল ব্যক্তি মানুহ জীৱ গতিকে আৰু আমাৰ দ্ৰব্যৰ লক্ষণে কোৱা হয় যে গুণৱত দ্ৰব্যম যে গুণ দ্ৰব্য বুলিলে তাত গুণ থাকিবই যে গুণৱত দ্ৰব্যম গোটেই সমস্ত দ্ৰব্যতে গুণ আছে তেতিয়া গুণ কি সম্বন্ধে থাকে দৰ্শন মতে গুণ সমবায় সম্বন্ধে থাকে হা দ্ৰব্যত সমবায় সম্বন্ধে থাকে গতিকে সত্ত ৰজ তম এই গুণবোৰ সমস্ত জীৱ জগত অকল মানুহ বুলি নহয় অন্যান্য যিবিলাকৰ সত্ত গুণবিলাক সামান্য ভ্ৰমণ আছে কিন্তু তেওঁলোকত অন্যান্য মানুহৰ বাদে অন্যান্য জীৱ জন্তুবিলাকত অন্যান্য গুণ মানে ৰজগুণ আৰু তমগুণৰ প্ৰাচুৰ্য সেইকাৰণে অন্যান্য জীৱবিলাকে এইকাৰণে যে অন্যান্য জীৱবিলাকে হিংসাত্মক কৰ্ম খাদ্য গ্ৰহণ কেৱল খাব লাগে জীৱন ধাৰণৰ যিটো জৈৱিক প্ৰবৃত্তি সেইটোৰে অধীন হৈ থাকে অকল মানুহে অকল জৈৱিক প্ৰবৃত্তিৰ অধীনে নাথাকে এইকাৰণে যে মানুহৰ কিছু পৰিমাণে সত্ত্বগুণো আছে আৰু মানুহে ধ্যান ধাৰণা উপাসনা ইত্যাদিৰ মাধ্যমেৰে অধ্যয়ন ইত্যাদিৰ মাধ্যমেৰে তেওঁ সত্ত্বগুণলৈকে যাব কৰিব পাৰে এইকাৰণে মানৱৰ এই তিনিটা গুণে থাকে এই তিনিটা গুণৰ ভিতৰত বুজা যায় শক্তি এতিয়া হ'ল শক্তিয়ে সৃষ্টি কৰে সাংখ্য দৰ্শনত এটা সুন্দৰভাৱে তাৰ ইডিয়া দিয়া আছে উদাহৰণ দিছে যে এখন পথাৰত তিনি মাজত আমি চাৰিওপিনে বেষ্টন কৰি আলি দি পেলাই মাজত দুটা আলি দি যদি দিওঁ ভাগ কৰি দিওঁ তেতিয়াহ'লে পথাৰখন তিনিটা ভাগত বিভক্ত হয় প্ৰথম ভাগত একদম পানী পৰিপূৰ্ণ হৈ আছে দ্বিতীয় আৰু তৃতীয় ভাগত পানী নাই প্ৰথম ভাগ আৰু দ্বিতীয় ভাগৰ আলিৰ যদি কাটি দিয়া যায় তাৰ এইটো কাটি দিয়া যায় তেতিয়াহ'লে প্ৰথম ভাগৰ পৰা পানী গৈ দ্বিতীয় ভাগলৈ আহিব দ্বিতীয় ভাগৰ পৰা পানী গৈ কাটি দিলে দ্বিতীয় আৰু তৃতীয় ভাগৰ মাজৰ আলিটো কাটি দিলে তৃতীয় ভাগলৈ যাব এইভাৱে প্ৰথম দ্বিতীয় আৰু তৃতীয়লৈকে এইধৰণে পানী বৈ থাকিব কেতিয়া যে যেতিয়ালৈকে তাৰ সাম্য অৱস্থা নহয় বৈষম্য হৈ থাকে অৰ্থাৎ সমান নহয় তেতিয়ালৈকে এই ক্ৰিয়াটো চলি থাকে গতিকে মা অৰ্থাৎ একোটা গুণৰ অধীন হৈ সমস্তবিলাকে কৰ্মবিলাক কাৰ্যবিলাক সম্পাদিত হৈ থাকে এতিয়া আমি ধৰিম কেনেকৈ আমি বুজিম এইটো যে আমাৰ জীৱনত ব্যৱহাৰিক জীৱনত মানুহৰ ব্যৱহাৰিক জীৱনত দেখা যায় মানুহ বুলি নহয় জীৱ জগতৰ ব্যৱহাৰিক জীৱনত দেখা যায় যে আমি শক্তিৰ প্ৰভাৱতেই কিছুমান কৰ্ম আমি নিষ্পন্ন কৰোঁ যিজন মানুহ বৃদ্ধ হৈ আহিল তেওঁক যদি কয় যে মই আত্মন তোমাক সোণ দিছোঁ তুমি লৈ যোৱা মানুহজনে এতিয়া লাখুটিত ভৰ দি যায় তেওঁ যাব নোৱাৰে তেতিয়াহ'লে তেওঁৰ এটাই উত্তৰ হ'ব যে মই নিব নোৱাৰিম কিয় যে মোৰ শক্তি নাই যে একেইজন মানুহ আছিল যুৱক কালতো সেইজন মানুহেই আছিলে বৃদ্ধ কালতো সেই একেইজন মানুহ এতিয়া তেওঁ কি হেৰুৱালে যে কিহৰ অভাৱ যে শক্তিৰ অভাৱ তেতিয়াহ'লে বুজিব লাগিব আমাৰ শৰীৰৰ অভ্যন্তৰত লুকাই থকা শক্তিটোৱে যেনেকৈ সমস্ত কৰ্মবোৰ নিষ্পন্ন কৰে ঠিক তেনেধৰণে আমাৰ সমস্ত জীৱ জগততো এক ধৰণৰ শক্তি স্বীকৃত হৈছে যি শক্তিয়ে জীৱ জগতত সৃষ্টি কৰে যে আমাৰ দৰ্শন মতে কোৱা হয় যে ন যত্ৰ অস্মদাদীনাম কৰ্তৃত্বম সম্ভৱতী তত্ৰ অৱশ্যমেৱ কৰ্তা স্বীকৰণীয় য'ত আমাৰ দৰে মানুহৰ কৰ্তৃত্ব সম্ভৱপৰ নহয় তাতে এটাৰ কৰ্তৃত্ব স্বীকাৰ কৰি লোৱা হয় আৰু সেই কৰ্তৃত্ব যায় মানুহত নাথাকে সেই কৰ্তৃত্ব যায়
অপরিসীম শক্তি সম্পন্ন এজনলৈ যায়, যিজনৰ কথা জগদৰ্শনত পতঞ্জলীয়ে সুন্দৰভাৱে কৈছে যে ক্লেশ কৰ্ম বিপাকাশয়ৰ অপৰামৃষ্ট পুৰুষ বিশেষ ঈশ্বৰ, যে এজন পুৰুষ কয় তেওঁ ঈশ্বৰ বুলি কোৱা হৈছে, যে যিজনৰ ক্লেশ নাই, দুখ নাই, দুৰ্গতি নাই, আশ উদ্দেশ্য নাই, উদ্দেশ্যৰ অধীন নহয়, বিপাক নাই, ফল ভোগ কৰিব নালাগে, এনেধৰণৰ অপৰিসীম শক্তি সম্পন্ন এজনক স্বীকাৰ কৰায়, অৰ্থাৎ শক্তিয়ে স্বীকাৰ কৰে। গতিকে এজন অপৰিসীম শক্তি সম্পন্ন পুৰুষ স্বীকাৰ কৰা হ'ল। পুৰুষ মানে এজন মতা মানুহ নহয়, পুৰুষ মানে পুৰৌ চেতে ইতি পুৰুষ, পুৰৌ শৰীৰে আমাৰ শৰীৰক আশ্ৰয় কৰি যিজনা থাকে সেইটোকে কোৱা হয় পুৰুষ। গতিকে এইধৰণে এটা শক্তি স্বীকাৰ কৰি লোৱা হ'ল আৰু শক্তিয়ে যে জীৱ জগতৰ সৃষ্টি কৰে এই তত্ত্বটো নিয়ন্ত্ৰণ কৰে। কাৰণ শক্তি নহ'লে আমি আমি আহিছোঁ, খোজকাঢ়ি আহিছোঁ, এটা সময়ত আমি দৌৰি গৈছিলোঁ, এতিয়া আমি দৌৰি যাব নোৱাৰোঁ, কিয়, আমাৰ এটা বাৰ্ধক্য আহিছে। যে এনেকুৱা ধৰণতেই যে শক্তিয়ে সমস্ত কৰ্মবোৰ নিষ্পন্ন কৰে শক্তিৰ সহায়ত, আৰু যেতিয়া যেতিয়াই শক্তিৰ বিলুপ্তি ঘটে তেতিয়াই তাৰ আৰু কৰ্মবিলাকৰ পৰা মানুহ বা জীৱ আঁতৰি আহিবলগীয়াত পৰে। গতিকে আমাৰ ইয়ে হ'ল সিদ্ধান্ত হ'ল যে সৃষ্টিৰ মূলতে হ'ল শক্তি, শক্তি আমাৰ শক্তি। ঠিক তেনেকৈ জীৱ জগতৰ সৃষ্টিয়ে কৰাৰ কাৰণেও সমস্ত বিশ্ব ব্ৰহ্মাণ্ড সৃষ্টি কৰাৰ কাৰণে এক অপৰিসীম শক্তি স্বীকাৰ কৰা হ'ল, আৰু সেই শক্তি হ'ল দেৱী, আৰু সেই দেৱীক আমি স্বীকাৰ কৰি লৈ আমি আমাৰ দুখ দুৰ্গতিৰ বিনাশৰ কাৰণেই আমাৰ সামগ্ৰিকভাৱে সাংসাৰিক জীৱনত, বৈষয়িক জীৱনত, আধ্যাত্মিক জীৱনত সামগ্ৰিকভাৱে সৰ্বপ্ৰকাৰ দুখৰ পৰাই মানে এই ৰেহাই পাব, মুক্তি পাবৰ কাৰণে আমি দেৱীৰ শক্তিৰ আৰাধনা কৰিছোঁ।